আপুনি মদ খাই আহিছে আপুনি এতিয়া সেই স্কুল টাইম স্কুল টাইমত কিয় মদ খাই আহিছে এতিয়াতো যে আপুনি এজন প্ৰধান শিক্ষক হয় ক'ত গৈছিল আপুনি কিয় জাৰিবৰ কাৰণে গৈছিল নে মদ খাবৰ কাৰণে গৈছিল আপুনি কি শিক্ষা দিব যে এইখিনিতো স্কুল টাইম আপোনাক ইমান ফোন কৰিছোঁ মই ফোন মই বাৰু ৰিচিভ কৰা নাই মই ব্যস্ত মানুহ মই ৰাতিটো আশত মহোৎসৱত ব্যস্ত হৈ আছোঁ আৰু ৰাতিপুৱা শুই আছোঁ মই তাত উঠিছোঁ বাছ গাটো ধুই আহিছোঁৱেই স্কুলত যাব পৰা নাই আজি যাব নহ'ল আৰু আপুনি কত যাব আহিছিল কিয় কিয় আপুনি পঢ়া নিক স্কুলৰ পঢ়া নিকা হাতৰা দুনম্বৰ খাটোৰা

কি পঢ়ায় মই নপঢ়াও খালে অসমীয়া মেথছ ই ভি এছ এই অলপ পঢ়াওঁ মই আজি ছাৰে অলপ বেছি খালে নেকি আপোনাৰ আপোনাৰ অসমীয়া মেথছ ই ভি এছ আৰু বেলেগ একো নাই

আপোনাৰ স্কুলখনৰ নাম কি কোন স্কুলৰ কোন তেওঁ আপুনি কওকচোন আপুনি এইটো জানে আপুনি কোন স্কুলৰ শিক্ষক কি হৈছিলে এনেই আপোনাৰ মাথা চাথা কিবা ঘূৰাইছে নেকি ঘূৰাইছে ভৰিখন চাওকচোন কিবা খাইছে নেকি আপুনি খাইছোঁ মই কি খাইছে আপুনি ভৰিখন ফুলছেতো অঁ ক'ত পৰিলে

আচলতে স্কুলত যাব অহা নাছিলে আমাৰ স্কুলখন এইফালে চাপৰিফালে আৰু এওঁলোকৰ গাঁওখনৰ পৰা নেক্সট গাঁওখনত আমাৰ স্কুলখন তেওঁ ৰাতিপুৱাই ফোন কৰিছিলে মই ৰিচিভ কৰা নাই জানো আগে পিছে তেওঁ ফোন কৰে আৰু ফোন কৰিলে কি হয় মই নাযাওঁ বহুত বাহানা উলিয়াই গতিকে সেইকাৰণে মই তেওঁৰ ফোন ৰিচিভ নকৰোঁ ৰাতিপুৱা টাইমত আৰু আবেলিৰ পিছত তেওঁৰ অলপ ৰূপটো বেলেগ ধৰণৰ সেইকাৰণে মই ফোন ৰিচিভ নকৰোঁ আচ্ছা মই যেতিয়া স্কুললৈ আহিলোঁ এওঁলোকৰ গাঁৱৰ এজনে ক'লে ছাৰ আপোনালোকৰ হেডমাষ্টৰ মানে মদ খাই তাত পৰি আছে হয় নেকি তাত গৈছে তেওঁ ভৰি এখন খুৰা গাড়ী চলাবই নালাগে তেওঁ মানে তেনেকৈ গাড়ী চলাই পেলাই আকৌ মদ খাই পেলাই পৰি আছে যি হয় হ'ব মই স্কুললৈ যাওঁ স্কুললৈ গৈ থাকোঁতে আমাৰ এগৰাকী শিক্ষক মন হেৰি কন্দৰ্পকলা মনোজ বুলি মাত তেওঁ মোক ক'লে ভালি ছাৰ এই আপোনালোকৰ হেডমাষ্টৰ মদ খাই পেলাই পৰি আছে তেনেকৈ ক'লে আৰু তেওঁ মই মোবাইলটো লৈ আছোঁ কোনোবাই লৈ যাব বুলি মই ক'লোঁ কোনোবা আনিব গৈছে নেকি এই নাই যোৱা গাঁৱৰ ল'ৰা দুজনৰ মনত কৈছিলোঁ আৰু তেওঁলোক মানে গ'লে কি হয় এই বেয়াকৈ বেলেগ গালি পাৰে আৰু বেয়াকৈ গালি পাৰে কাৰণে গাঁৱৰ ল'ৰাবিলাক আনিব নাযায় তেনে ক'লে তাৰপিছত মই গ'লোগৈ আমাৰ আৰু এজন এচিষ্টেণ্ট টিচাৰ আছে ধনমণি দাস তেওঁলোকৰ লগত আলোচনা কৰিলোঁ তেওঁৰ লগত আলোচনা কৰি মই ইয়াক মানে কেনেকৈ কি হৈ আছে মানে চাব আহিলোঁ দুই নম্বৰ ঘাটৰাগ প্ৰাথমিক বিদ্যালয় আমি তিনিজন আছোঁ ৰোহিত দাস ছাত্ৰ ছাত্ৰী বিশজন আছে এওঁ এইটো নিত্যনৈমিত্তিক ঘটনা যদি এওঁ মানে মদ পানী নাখায় তেনেহ'লে তেওঁ হাত ভৰি কঁপিবলৈ ধৰে আৰু কেতিয়াবা কেতিয়াবা স্কুললৈ মদ খাই যায় এইটো হয় সাতাং আৰু যিদিনাখন মদ খাই যায় সেইদিনাখন মই ইয়াক মানে ই মোক ভয় কৰে যথেষ্ট ভয় কৰে ই আঁতৰে আঁতৰে ফুৰে শিক্ষাদানে তেওঁটো ক্লাছ নকৰেই বুলি ক'ব পাৰি আৰু আপুনি এটা হেৰি চাব পাৰে মই ভিডিঅ' এটা কৰিছোঁ তেওঁ তেওঁক সুধিছোঁ তাৰপিছত তেওঁলোকে কৈছে মইতো নপঢ়াওঁ ল'ৰা ছোৱালী তেনেকৈও কৰিছে আৰু চাওক আজি এই মাহটোত সেই দুই তাৰিখ তিনি তাৰিখ শবিবাৰ আছিলে চাৰি তাৰিখ অহা নাই ছয় তাৰিখ স্কুললৈ যোৱা নাই তাৰপিছত এই এই সপ্তাহটোতো যোৱা নাই